এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। হাইলাকান্দি চহৰত সান্ধ্যআইন অব্যাহত, পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে স্পৰ্শকাতৰ এলেকাসমূহত সেনাবাহিনীৰ ফ্লেগ মাৰ্চ অব্যাহত, অসমৰ ডিটেনচন কেম্পত 3 বছৰ কটোৱা লোকসকলক চৰ্ত সাপেক্ষে মুক্তি দিবলৈ উচ্চতম ন্যায়ালয়ৰ ৰায়দান, অসমৰ বিভিন্ন অঞ্চলত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ নৈ উপনৈসমূহৰ জলপৃষ্ঠ বৃদ্ধি, দেশৰ 7খন ৰাজ্যৰ 59টা সংসদীয় সমষ্টিত কাইলৈ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ আৰু চেন্নাই ছুপাৰ কিংছ আৰু মুম্বাই ইণ্ডিয়ানছৰ মাজত কাইলৈ IPL ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেল খেল। হিংসামক ঘটনাত জৰ্জৰিত হাইলাকান্দি নগৰত সান্ধ্যআইন অব্যাহত আছে। নগৰখনত স্পৰ্শকাতৰ এলেকাসমূহত সতৰ্কতামূলক ব্যৱস্থা হিচাপে সেনাবাহিনীয়ে ফ্লেগ মাৰ্চ অব্যাহত ৰাখিছে। অৱশ্যে নগৰখনত যোৱা নিশা নতুনকৈ কোনো ঠাইৰে পৰা কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটাৰ বাতৰি পোৱা হোৱা নাই। আমাৰ আগৰ বাতৰিতে কোৱা হৈছে যে হাইলাকান্দিত কালি দুটা ফৈদৰ মাজত লগা সংঘৰ্ষত কেইবাজনো লোক আহত হৈছে। ইয়াৰে 3জন আৰক্ষীৰ জোৱানো আছে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰু উত্তেজিত লোকক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে শূন্যলৈ কেইবাজাও গুলী চালনা কৰিবলগীয়া হয়। আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে হাইলাকান্দিত সংঘটিত ঘটনাৰ এটা তদন্তৰ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এই তদন্ত অতিৰিক্ত মুখ্য সচিব ৰাজীৱ বৰাই সম্পূৰ্ণ কৰিব। মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশক্ৰমে ঘটনাস্থলীলৈ যোৱা বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই সকলো পক্ষকে শান্তি সম্প্ৰীতি অক্ষুণ্ণ ৰাখিবলৈ আহান জনাইছে। শ্ৰীশুক্লবৈদ্যই আৰক্ষী আৰু জিলা প্ৰশাসনলৈ সহযোগিতা আগবঢ়াবলৈ ৰাইজক আহান জনাইছে। উল্লেখযোগ্য যে চহৰখনৰ মাৰোৱাৰীপট্টিত থকা এটা ধৰ্মীয় অনুষ্ঠানৰ বাহিৰত সূত্ৰপাত হোৱা এই হিংসামক পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে লাঠীচালনা কৰাৰ লগতে শূন্যলৈ গুলী চালনা কৰিবলগীয়া হৈছিল। অসমৰ ডিটেনচন কেম্পত 3 বছৰ কটোৱা লোকসকলক চৰ্ত সাপেক্ষে মুক্তি দিবলৈ উচ্চতম ন্যায়ালয়ে কালি এটা ৰায় দিছে। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বত গঠিত 3জনীয়া খণ্ডপীঠ এখনে কালি এই সম্পৰ্কীয় গোচৰৰ শুনানি গ্ৰহণ কৰি আটকাধীন বিদেশীসকলক চৰ্ত সাপেক্ষে মুক্তিৰ নিৰ্দেশ দিয়ে। চৰ্ত সাপেক্ষে আটক ব্যক্তিৰ মুক্তিৰ বাবে 1,00,000 টকাৰ নিশ্চয়তাৰ লগতে 2জন জামিনদাৰৰ প্ৰয়োজন হ'ব। সেইদৰে আটক ব্যক্তিৰ মুক্তিৰ পাছত থাকিবলগীয়া ঠিকনা পৰীক্ষা কৰি বায়োমেট্ৰিকছ লোৱা, ফিংগাৰ প্ৰিণ্ট লোৱা আৰু সেইবোৰ সুৰক্ষিত স্থানত ৰখাৰ চৰ্ত আৰোপ কৰা হৈছে। মুক্তিৰ পাছত সংশ্লিষ্ট ব্যক্তিজনে নিৰ্দিষ্ট থানাত প্ৰতি সপ্তাহত প্ৰতিবেদন দিব লাগিব। আনহাতে বিচাৰপীঠখনে ৰাজ্যখনত অতিৰিক্ত বিদেশী ন্যায়াধীকৰণ স্থাপনৰ ক্ষেত্ৰত কিছু সময় দিয়া উচিত বুলিও মন্তব্য কৰিছে। ৰাজ্যৰ বিভিন্ন ঠাইত দি থকা নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ জলপৃষ্ঠ বৃদ্ধি পাইছে। ভালেমান ঠাইত গৰাখহনীয়াই ব্যাপক ৰূপ ধাৰণ কৰিছে। আমাৰ নলবাৰী সংবাদদাতাই জনোৱা মতে পাগলাদিয়া নৈৰ গৰাখহনীয়াই নলবাৰী আৰু কামৰূপ জিলাৰ হাবলাকা, পূব হানাপাৰা আৰু বুল্লুতপাৰৰ কেতবোৰ ঠাইত ক্ষতিসাধন কৰিছে। ইতিমধ্যে স্থানীয় ৰাইজে প্ৰায় 1 কিলোমিটাৰ দৈৰ্ঘৰ এটা নলা কাটি বাঁহৰ স্পাৰ পহুৱাই খহনীয়া প্ৰতিৰোধৰ প্ৰয়াস চলোৱা বুলি জানিব পৰা গৈছে। ইপিনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ইতিমধ্যে ৰাজ্যখনৰ সকলো গুৰুত্বপূৰ্ণ বান্ধৰ মেৰামতিৰ বাবে নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনৰ সকলো বানপীড়িত অঞ্চলৰ বিশেষকৈ মণ্ডল আৰু মহকুমা পৰ্যায়ৰ সংশ্লিষ্ট ক্ষয়ক্ষতিৰ বুজ লবলৈ নিয়ন্ত্ৰণ কক্ষ আৰু পৰীক্ষণ গোট স্থাপনৰ নিৰ্দেশ দিয়ে। তেওঁ কালি দিশপুৰৰ জনতা ভৱনত এখন পৰ্যালোচনামূলক সভাত এই সম্পৰ্কীয় বিভিন্ন পৰামৰ্শ আগবঢ়ায়। ইপিনে বৰষুণৰ বতৰ আৰম্ভ হোৱাৰ লগে লগে দৰং জিলাৰ একাংশ দুৰ্বল মথাউৰিৰ প্ৰতিও বাঢ়নী পানীয়ে ভাবুকিৰ সৃষ্টি কৰিছে। কেতবোৰ ঠাইত মথাউৰিৰ দুৰ্বল অংশ ভাঙি খেতি পথাৰ বুৰাই পেলাইছে। মংগলদৈৰ নগৰবাহী গাঁও পঞ্চায়তৰ কানাইচুবা গাঁৱত নুনা নৈৰ বাঢ়নী পানীয়ে অলপতে মথাউৰিৰ কিছু অংশ খহাই পেলোৱাত বিস্তীৰ্ণ কৃষিভূমি জলমগ্ন হোৱাৰ বাতৰি আহিছে। উজনি অসমৰ ধেমাজি আৰু লখিমপুৰ জিলাতো যোৱা কেইদিনমান ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে। জীয়াদল, চিমেণ্ট, গাই নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত নৈপৰীয়া ভালেমান অঞ্চল বানৰ কবলত পৰা বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে। দেশৰ 7খন ৰাজ্য 59টা সংসদীয় সমষ্টিত কাইলৈ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ কৰা হ'ব। ষষ্ঠ পৰ্যায়ৰ এই নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কালি অন্ত পৰে। এই পৰ্যায়ত উত্তৰ প্ৰদেশৰ 14টা, হাৰিয়ানাৰ 10টা, বিহাৰ, মধ্যপ্ৰদেশ আৰু পশ্চিমবংগৰ 8টাকৈ, দিল্লী 7টা আৰু ঝাৰখণ্ডৰ 4টা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব।
আনহাতে কালি প্ৰচাৰ অভিযানৰ অন্তিম দিনা ভাৰতীয় জনতা পাৰ্টী আৰু কংগ্ৰেছ দলকে ধৰি বিভিন্ন ৰাজনৈতিক দলৰ তাৰকা প্ৰচাৰকসকলে ভোটগ্ৰহণ হবলগীয়া ৰাজ্যকেইখনত ব্যাপক প্ৰচাৰ চলাই বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হাৰিয়ানাৰ ৰোহটকত এখন প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। নিজৰ ভাষণত প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে যে এন ডি এ চৰকাৰে সেনাবাহিনী সন্ত্ৰাসবাদীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সম্পূৰ্ণ স্বাধীনতা দিছে। এইপাৰে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে কালি হিমাচল প্ৰদেশ আৰু চণ্ডীগড়ত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ বিপৰীতে দলৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী ভদ্ৰাই উত্তৰ প্ৰদেশত দলৰ হৈ প্ৰচাৰ চলায়। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন সংগীতা শৰ্মাৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে হাইলাকান্দিত কালি সংঘটিত হিংসাম্মক ঘটনাৰ বাতৰি ভিন ভিন শিৰোনামেৰে আজিৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। দৈনিক অসম কাকতৰ শিৰোনাম নামাজক লৈ ৰণথলী হাইলাকান্দি, অসমীয়া প্ৰতিদিন কাকতৰ শিৰোনাম সংঘৰ্ষৰ দাবানল হাইলাকান্দিত সান্ধ্য আইন, এই বাতৰিক দৈনিক জনমভূমি কাকতে হাইলাকান্দিত উত্তপ্ত পৰিস্থিতি, অসমীয়া খবৰ আৰু দৈনিক অগ্ৰদূত কাকতে হাইলাকান্দিত সাম্প্ৰদায়িক সংঘৰ্ষ, নিয়মীয়া বাৰ্তা কাকতে ৰোজাৰ মাজতে অগ্নিগৰ্ভ হাইলাকান্দি আদি শিৰোনামেৰে পৰিৱেশন কৰিছে। আমাৰ অসম কাকতে তিনি বছৰৰ অধিককাল ডিটেনশ্যন কেম্পত থকা বিদেশীক চৰ্ত সাপেক্ষ মুক্তি সংক্ৰান্তত উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায় সম্পৰ্কে মুখ্য বাতৰি প্ৰকাশ কৰা হৈছে। কাকতখনে লগতে দীপৰ বিলত আবদ্ধ হৈ থকা হাতী পোৱালিটো বনকৰ্মীয়ে কালি কৌশলেৰে উদ্ধাৰ কৰাৰ এখন আলোকচিত্ৰ প্ৰথম পৃষ্ঠাত চকুত লগাকৈ প্ৰকাশ কৰিছে। টাইম আলোচনীৰ বেতুপাতত প্ৰধানমন্ত্ৰী মোদীক ভাৰতৰ মুখ্য বিভাজনকাৰী আখ্যা দিয়াৰ পিছত দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ বাতৰিক আজি প্ৰকাশিত প্ৰায়বোৰ কাকতেই অন্যতম মুখ্য বাতৰিৰ স্থান দিছে। আজি প্ৰকাশিত আন আন বাতৰিৰ ভিতৰত আছে শিলচৰ মেডিকেলৰ প্ৰাক্তন অধীক্ষক ডাঃ এ এছ বৈশ্যক কেলেংকাৰীৰ অভিযোগত গ্ৰেপ্তাৰ, এন আৰ চি উন্নীতকৰণৰ ফলত চিহ্নিত 1,60,000 বিদেশী নোহোৱা হোৱা সম্পৰ্কত স্থিতি স্পষ্ট কৰিবলৈ সীমান্ত শাখাৰ আৰক্ষী গৃহ বিভাগৰ নিৰ্দেশ আদি। পৰৱৰ্তী বাতৰিখনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ সংগীতা। ঢকুৱাখানাৰ চাৰিকৰীয়া নৈৰ পাৰৰ মৌগুলি চাপৰিৰ বিনন্দীয়া প্ৰাকৃতিক পৰিৱেশত কালিৰে পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ঐতিহ্যমণ্ডিত ফাট বিহু আৰম্ভ হৈছে। আজি এই বৰ্ণাঢ্য কাৰ্যসূচীৰ দ্বিতীয় দিন। আজি ফাট বিহুৰ স্মৃতি গ্ৰন্থ বিহুৱান উন্মোচন কৰা হ'ব। ঢোল তাল পেঁপা গগনা বিহুনাম আৰু ঐনিতমৰ সুৰত মুখৰ হৈ উঠা মৌগুলি চাপৰিৰ এই অনুষ্ঠানত কেইবাটাও জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ সম্ভাৰ প্ৰদৰ্শন কৰা হ'ব। অনুষ্ঠানৰ অন্তিম দিনা কাইলৈ সাংস্কৃতিক শোভাযাত্ৰাত বিভিন্ন জনগোষ্ঠীৰ নৃত্য গীতৰ লগতে অসমৰ গ্ৰাম্য জীৱনৰ চিনাকীৰ দৃশ্য আৰু ঢকুৱাখানাৰ গৌৰৱ সোণালী মুগা শিল্পই স্থান লাভ কৰিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ চৌহদত বিগত বছৰবোৰৰ দৰে আজি আৰু কাইলৈ দুদিনীয়া কাৰ্যসূচীৰে নাহৰ ফুল ফুলিবৰ বতৰ নামেৰে ৰঙালী বিহু অনুষ্ঠানৰ আয়োজন কৰা হৈছে। কিছু সময়ৰ পাছতে অৰ্থাৎ 10 বজাত বিহুৰ পতাকা উত্তোলন আৰু আৱাসী চৌহদৰ মহিলাসকলৰ সমবেত সংগীতেৰে আৰম্ভ হ'বলগীয়া এই বিহুত মুকলি বিহু, জেং বিহু, খেল ধেমালি আৰু সাংস্কৃতিক অনুষ্ঠানকে ধৰি বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হ'ব। গুৱাহাটীৰ পাঞ্জাবাৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত আজি সংগীত সত্ৰ পৰীক্ষা পৰিষদৰ সমাৱৰ্তনৰ আয়োজন কৰা হৈছে। বিয়লি 2 বজাৰ পৰা এই অনুষ্ঠান আৰম্ভ হ'ব। এই অনুষ্ঠানত কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ভৱেশ চন্দ্ৰ গোস্বামী, প্ৰাক্তন প্ৰশাসনিক বিষয়া বিবেকানন্দ চৌধুৰী আৰু সহকাৰী আৰক্ষী মহাপৰিদৰ্শক নন্দ সিং বৰকৰা উপস্থিত থাকিব। সংগীত সত্ৰ পৰীক্ষা পৰিষদৰ আচাৰ্য মূল কমলাবাৰী সত্ৰ সত্ৰাধিকাৰ ভৱকান্ত দেৱ গোস্বামীয়ে নিৰ্মালী প্ৰদান কৰিব বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে। দিল্লী কেপিটেলছক 6 উইকেটত পৰাস্ত কৰি চেন্নাই ছুপাৰ কিংছ আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে। কাইলৈ অনুষ্ঠিত হ'বলগীয়া প্ৰতিযোগিতাৰ ফাইনেলত চেন্নাই ছুপাৰ কিংছ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি হ'ব। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ কৈ দিছো। হাইলাকান্দি চহৰত সান্ধ্যায়ন অব্যাহত। অসমৰ ডিটেনশ্যন কেম্পত 3 বছৰ কটোৱা লোকসকলক চৰ্ত সাপেক্ষে মুক্তি দিবলৈ উচ্চতম ন্যায়ালয়ৰ ৰায়দান। দেশৰ 7খন ৰাজ্য 79টা সংসদীয় সমষ্টিত কাইলৈ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ আৰু চেন্নাই ছুপাৰ কিংছ আৰু মুম্বাই ইণ্ডিয়ানছৰ মাজত কাইলৈ আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেল খেল। আমাৰ আজিৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।